নমস্কার অসমীয়া ছোৱালী বৰষা চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈছোঁ আপোনালোকৰ বাবে আন এটা ভিডিঅ' আৰু সেইটো আপোনালোকে নিশ্চয় থাম্বনেইল চাই গম পাইছে যে কি ভিডিঅ' হ'ব। অনলাইন শ্বপিং মই কি কি কৰিছোঁ, অনলাইন শ্বপিং আপোনালোকৰ ওচৰত দেখুৱাম। আফটাৰ ৱাছ যদি কাপোৰ হয় আৰু ব্যৱহাৰ কৰাৰ পিছত মই কেনেকুৱা পাইছোঁ সেইবোৰ দেখুৱাম। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, স্কিপ নকৰিব। লগতে কওঁ যে মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ভিডিঅ'টো চাই খুব বেছি ভাল পায়, কিবা ক'ব বিচাৰে মোক, তেনেহ'লে মোক কমেণ্ট যোগেও জনাব। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক দেখুৱাম মই এইটো হাইলাইটাৰ আৰু এইটো ইন কলাৰ হাইলাইটাৰ। একচুৱেলি এইটো উল্টাকৈ সোমোৱা আছে, মই খুলি দেখুৱাওঁ আপোনালোকক। এইটো বেকিং হাইলাইট ইন কলাৰ এইটো হয়, আৰু খুলি দেখুৱাইছোঁ এইটো হয়। আৰু এইটো খুব ভাল লাগে মোৰ। এই হাইলাইটাৰটো মই বহুত ভিডিঅ'ত মই ব্যৱহাৰ কৰিছোঁ, মই খুব ভাল পাইছোঁ, বহুত বেছি ভাল পাইছিলোঁ। আৰু এইটো কিনাৰ আগতে মই চাই লৈছোঁ ইউটিউবত, বেলেগ ভিডিঅ' চাই লৈছিলোঁ কেনেকুৱা। চ' মই বহুত ভাল পাইছোঁ। আপোনালোকক দেখুৱাম মই আগলৈ এইটো ইমান ধুনীয়া। চাওক ইয়াৰ পিগমেণ্টটো খুব ভাল হয়। চ' মই বহুত ভাল পাইছোঁ এইটো ব্যৱহাৰ কৰি। ত' আপোনালোকেও কিনিব পাৰিব, এইটো খুব বেছি ভাল হয়। ইয়াৰ পিছত মই আপোনাক এটা বেলেগ দেখুৱাওঁ। আপোনালোকক মই যি যি প্ৰডাক্ট দেখুৱাওঁ, যি যি বস্তু দেখুৱাওঁ, তাৰ দামটো মই তলত ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাই ল'ব। ইয়াৰ পিছতে মই দেখুৱাইছোঁ এইটো হেল' কিটি মিনি ব্ৰাছেছ হয়, আৰু এইটো মই ফ্লিপকাৰ্টৰ পৰাই আনিছিলোঁ। এই ব্ৰাছবোৰ মই মোৰ মেকআপত মই ব্যৱহাৰ কৰিছিলোঁ। ত' এইখিনি হয়, আপোনালোকক উলিয়াই দেখুৱাইছোঁ। এইখিনি হয় মোৰ ব্ৰাছ, মই গোটেই ব্যৱহাৰ কৰোঁ। ইয়াতে 1, 2, 3, 4, 5, 6, 7 ব্ৰাছেছ আছে, আৰু ভাল লাগিছে মোৰ এই ব্ৰাছটো ব্যৱহাৰ কৰি। ত' আপোনালোকেও পাৰ্চেজ কৰিব পাৰিব, খুব ভাল হয়। মই ব্যৱহাৰ কৰিলোঁ বহুত দিনৰ পৰা। ত' ইয়াৰ পিছত মই আপোনালোকক দেখুৱাম এটা, মই দেখুৱাইছোঁ আগতেও এইটো মোৰ ইয়াৰিং কালেকশ্যনত দেখুৱাইছোঁ ইয়াৰিংটো, আৰু ইয়াৰ দাম চাম মই কৈ থৈ দিছোঁৱেই সেইটো ভিডিঅ'ত, আপোনালোকে নিশ্চয়কৈ চাই ল'ব। গতিকে এইটো মই পাৰ্চেজ কৰিছোঁ, মই ভালেই পাইছোঁ, মই বেয়া পোৱা নাই, মই বহুত ভাল পাইছোঁ। একো বেয়া মানে প্ৰডাক্টটো একো বেয়া নহয়। ত' ইয়াৰ পিছত মই আন এটা দেখুৱাইছোঁ, আৰু সেইটো হৈছে এইটো হেয়াৰ স্পা লৰিয়েল। এইটো লৰিয়েল হেয়াৰ স্পা হয়, আৰু এইটো ডিপ নাৰিছিং ক্ৰীম বাথ। মই এইটো অনলাইন পাৰ্চেজ কৰিছিলোঁ, আৰু হেয়াৰ স্পা মই প্ৰতি মাহে কৰোঁ, ঘৰতে কৰোঁ। আৰু ষ্ট্ৰেইট কৰিব পৰা মই এবাৰহে কৰিছোঁ পাৰ্লাৰত, তাৰপিছত মই নিজে কৰি আছোঁ। গতিকে হেয়াৰ স্পা কৰা ভিডিঅ' আপোনালোকক এটা মই নিশ্চয়কৈ দিম পিছত, এতিয়া নিদিওঁ। ত' এতিয়া মই কৰিবলগীয়া হোৱা নাই, মই জাষ্ট কৰিছোঁ, কিন্তু মই ভিডিঅ' আপলোড কৰিব নোৱাৰিলোঁ। মই মোৰ কোনো এজন নাছিলে ভিডিঅ' কৰিবলৈ, মই নিজে কৰিবও নোৱাৰিম, ভিডিঅ' কৰি দিলে মই হেয়াৰ স্পাই কৰিম। গতিকে এইটো কৰিছোঁ অনলাইনটো, মই বহুত ভাল হৈছে। এইটো মোৰ এটা নহয়, মই ইয়াৰ আগতে আৰু দুটা কৰিছোঁ কৰি। ত' মই এইটো বহুত ভাল পাইছোঁ। তাতে আপোনালোকক দেখুৱাম মই অনলাইন ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ এইটো। ইয়াৰ ফটো আপোনালোকক মই দি দিম, আপোনালোকে চাব স্ক্ৰীণত। চ' এইটো হয়, ইয়াতে এনেকৈ এডাল এনেকুৱাকৈ পিংক কালাৰ আছে, এইটো ফুল এইবোৰ, আৰু মই খুব ভাল পাওঁ এইটো কাপোৰ। আৰু ইফালেও এনেকুৱা আছে, ইয়াত বুটাম আছে এইবোৰ, আৰু এইটো খুব লং হয়, এনেকুৱা তলৰখিনি চিম্পল হয়, একো নাই। আৰু ওপৰত এনেকৈ সৰু সৰু ফুল আছে, আৰু কাপোৰটো খুব ভাল হয়, হাত দীঘল হয়। ত' আপোনালোকে এইটো আনিব পাৰিব যদিহে বিচাৰে। মই এইটো কাপোৰটো খুব ভাল পাইছোঁ, আৰু মই এবাৰ ধুইছোঁ, এবাৰ ধোৱাৰ পিছত দেখুৱাইছোঁ কিমান ধুনীয়া হৈ আছে এতিয়াও। ইয়াৰ পিছত মই আন এটা দেখুৱাওঁ, সেইটো হৈছে এইটো, এইটো এটা ফ্ৰক হয়, আৰু ইয়াৰ ফটোটো মই মাৰি দি দিম। এইটোৰ ওপৰৰখিনি নেট আছে, এনেকৈ এনেকুৱা নেট আছে, আৰু ভিতৰফালে এনেকুৱা কাপোৰ, অকণমান গৰমত দিগদাৰ হ'ব। এইটো মই উইণ্টাৰতে কিনিছিলোঁ, আৰু খুব ভাল লাগে। আৰু পিছফালে এনেকুৱা চেইন আছে, এডাল চেইন হয়, এনেকৈ খুলিব পাৰি। আৰু ওপৰৰ গলটো অকণমান উঠা ওপৰলৈ, আৰু ইয়াতে এনেকুৱা কাট এটা আছে ষ্টাইলৰ কাৰণে, মোৰ ভাল লাগিছিলে এইটো। ছ' মই এইটো কিনিছোঁ, এইটো ইমান দীঘল নহয় এইটো,
মই এনেকে কৈ দেখুৱাইছো আই হোপ আপোনালোকে ভালদৰে দেখা পাইছে আন্ধাৰ গুলাইছে তো ইয়াৰ পিছতে মই আপোনালোকক দেখুৱাইছো এটা মই খুব ভাল লগা গিফট পাইছো একটু মই এটা মই Amazonৰ পৰা আনিছিলো লে আছে মই ব্যৱহাৰ কৰা নাই এতিয়া মই আৰু কি শাড়ী হয় ইয়াৰ ফটোটো মই বাৰু আপোনালোকক দি দিম আৰু আইফোন আই থিংক নুখুলিলেও হ'ব আৰু নুখুলাই নাই খুব জটিল হয় আৰু মই ফটোত দিম আপোনালোকে চাই লওক আৰু শাড়ীখন কাপোৰটো মই খুব ভাল পাইছোঁ মই চিলাবলৈ দিয়া নাই আৰু খুব ডাঙৰ শাড়ী মই উলিয়াই এনেকৈ দেখুৱাবলৈ বহুত কষ্ট হ'ব কেতিয়াবা মই চিলাই লওঁ আৰু আপোনালোকক ভালদৰে দেখুৱাম আৰু কিন্তু মই ইয়াৰ ফটোটো আপোনালোকক দিম আপোনালোকে চাই ল'ব আৰু ইয়াৰ বিষয়ে চাব পাৰিব তাতে আমাজনে কিন্তু এতিয়া মানে লিংক দিব নোৱাৰিম কাৰণ এইবোৰ বস্তু লিংক দিলাম নাই এতিয়া ইয়াৰ পিছতে আপোনালোকক দেখুৱাম আন এটা বস্তু সেইটো হৈছে প্ৰাইমাৰ আৰু এইটো হুদা বিউটি প্ৰাইমাৰ হয় আৰু এইটো মই অনলাইন পাৰ্চেজ কৰিছোঁ মই খুব ভাল পাইছোঁ এইটো এইটো মই প্ৰতিটো ভিডিঅ'ত বৰ্তমান এইটো ব্যৱহাৰ কৰিছোঁ প্ৰাইমাৰ আৰু এইটো খুব ভাল পাইছোঁ কিন্তু মই আৰু কম ৰেটত হয় আপোনালোকেও ব্যৱহাৰ কৰিব পাৰিব আপোনালোকৰ যদি কম দামত ভাল বস্তু লাগে তেনেহ'লে এইটো নিশ্চয় ব্যৱহাৰ কৰিব আপোনালোকে গম পাইছে লকডাউনৰ সময় মই দেখুৱাইছোঁ কেৱল যে মোৰ তাত অনলাইন কি কি আছে আৰু এনেকৈ বহুত কিবা কিবি আছিলে কিছুমান মানে বেয়া হৈ গৈছে কিছুমান শেষ হৈ গৈছে আৰু কিছুমান মই বেলেগকো আনি দিছোঁ গতিকে আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব কেনেকুৱা পাইছে জনাব কমেণ্টযোগে আৰু এনেকৈ মই কিছুমান কেতিয়া মই আনবক্সিঙো কৰিম আপোনালোকৰ ওচৰত যদি লকডাউন খোলে ইমানখিনিয়ে জয় আই অসম।